হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে এডুকেটৰ ক্লাছ আৰু মই ফাৰুকৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি এন আই এছ ডি এল এড আৰু শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত কিছু কথা আলোচনা কৰিম প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টো যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব কাৰণ আমি এইটো ভিডিঅ'ত এন আই এছৰ প্ৰাৰ্থীসকলৰ বাবে কিছু কৰণীয় কথা এইটো ভিডিঅ'ত আলোচনা কৰিম তো প্ৰথমতে কৈ লওঁ যে এইটো ভিডিঅ'ত হয়তো নন এন আই এছ প্ৰাৰ্থীসকলে বিভিন্ন ধৰণে বিৰূপ মন্তব্য কৰিব পাৰে কিন্তু একচুৱেলি আপোনালোকে মন্তব্য কৰিব নালাগে কাৰণ মোৰ এইটো চেনেলত বিভিন্ন কেটাগৰীৰ ভিউাৰ্চে আছে এন আই এছৰ ভিউাৰ্ছো আছে আমাৰ বেলেগ ভিউাৰ্ছো আছে তো এন আই এছ ভিৱাৰ্ছখিনিৰ বাবে এইটো ভিডিঅ'ত আমি কিছু কথা আলোচনা কৰিম যদি আপোনাৰ এন আই এছৰ ডি এল এড নাই তেনেহ'লে আপুনি নিশ্চিতভাৱে ভিডিঅ'টো ইগন'ৰ কৰিব পাৰে তো অন্যকল কথাটো হ'ল ৰাজ্যত অসম চৰকাৰৰ তথা সমগ্ৰ দেশতে ভাৰত চৰকাৰৰ শিক্ষা বিভাগৰ দ্বাৰা এটি ব্যৱস্থা লোৱা হৈছিলে যে দুহেজাৰ সোতৰ ঊনৈশ বৰ্ষত ডি এল এড কমপ্লিট কৰিব লাগে প্ৰতিজন প্ৰাইমেৰী শিক্ষকৰ বাবে লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীৰ বাবে যাৰ বাবে এন আই এছৰ ফালৰ পৰা কিছু প্ৰাৰ্থীয়ে এই ডি এল এড পৰীক্ষা প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছিলে বা এডমিশ্যন লৈছিলে তেখেতসকলক ডি এল এড সম্পন্ন কৰোৱা হৈছিলে তো এই কথা নিশ্চয় আপোনালোকে অৱগত যে তেখেতসকলৰ যিহেতু ইন চাৰ্ভিছ শিক্ষক আছিল তেখেতসকল যাৰ বাবে কি কৰা হৈছিলে ওঠৰমহীয়াভাৱে তেখেতসকলক থিয়ৰিকেল ক্লাছ কৰোৱা হৈছিলে আৰু যিটো ইণ্টাৰ্ণশ্বিপ আৰু যিটো প্ৰেক্টিছ টিচিং আছিল সেইটো সিহঁতৰ ইন চাৰ্ভিচৰ মাজৰ পৰাই ধৰি লোৱা হৈছিলে ফালৰ পৰা ৰাজ্যত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হব গৈ আছে এল পি ইউ পিৰ বাবে এই নিযুক্তিত তেখেতসকলক আবেদন সন্দৰ্ভত এটা নটিফিকেশ্যন দিলে আৰু তাৰ পিছতে লাগিল হাহাকাৰ ত এই প্ৰাৰ্থীসকলে আজি এন আই এছ অফিচ তথা বিভিন্ন কাৰ্যালয়লৈ গৈ তেখেতসকলে বিভিন্ন ধৰণে তেখেতসকলৰ আৱেগখিনি প্ৰকাশ কৰিলে তো বন্ধুসকল আপোনালোকে চাব যদি আপোনালোকে থাৰ্টি এইট পেজৰ যিটো ছুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট আছিলে সেইটো যদি ভালদৰে চায় তেনেহ'লে তাতে কিন্তু কত লিখা হোৱা নাই যে এন আই এছ চাৰ্টিফিকেটটো ইনভেলিড বুলি তাতে উল্লেখ কৰি দিছে যে শিক্ষকৰ ক্ৰাইটেৰিয়া বা প্ৰাইমেৰী লেভেলত এজন শিক্ষক হ'ব গ'লে কি কি প্ৰয়োজনীয়তা আছে এইখিনি এন চি টি এটা জানে তাৰমানে এন চি টিৰ ওপৰত কেছটো ঠেলি দিছিলে এতিয়া এন চি টি এ যদি এই প্ৰাৰ্থীসকলক ৰখাই দিবৰ বাবে বা নিযুক্তি প্ৰক্ৰিয়াত সংযুক্ত কৰাৰ বাবে কিবা ব্যৱস্থা লয় তেনেহলে একমাত্ৰ এন চি টি এ কামখিনি কৰিব পাৰিব ত' তাৰ বাবে বিভিন্ন ৰাজ্য়ৰ পৰা সুপ্ৰিম কোৰ্টৰ ৰি পিটিশ্যন তথা এন চি টিৰ যি গেজেটৰ কথা আলোচনা হৈ আছে তেখেতসকলে প্ৰক্ৰিয়া চলালে তেখেতসকলে সেই কেন্দ্ৰীয় পৰ্যায়ত যিটো প্ৰচেছ চলি আছে এন চি টিৰ গেজেটক লৈ আৰু আপোনালোকৰ যিটো চুপ্ৰিম কোৰ্টৰ ৰি পিটিশ্যনক লৈ আপোনালোকে তেখেতসকলৰ লগত সংযুক্ত হৈ সৰ্বভাৰতীয় পৰ্যায়ত এটা প্ৰচেছ হাতত লওক আৰু আপোনালোকক যিহেতু আজি ডি ডাব্লি অফিচত যি কথা ৰিপ্লাই পালে এই প্ৰাৰ্থীসকলে তাতে কোৱা হৈছে যে আপোনালোকে আবেদন কৰক কিন্তু ফাইনেল মেৰিট লিষ্টত আপোনালোকৰ নাম আহে নে নহয় নাহে সেইটো পিছৰ কথা ত' আপোনালোকে আবেদন কৰক নিযুক্তি প্ৰক্ৰিয়াত আবেদন কৰিব পাৰিব আপোনালোকে আবেদন কৰক কিন্তু ফাইনেল মেৰিট লিষ্ট পাব্লিছ হোৱাৰ আগলৈকে আপোনালোকৰ যিটো প্ৰচেছ এন চি টিলৈ এই প্ৰচেছখিনি আপোনালোকে জাৰি ৰাখক আৰু যদি আপোনালোকৰ কিবা ভাল ৰায় আহে নিশ্চিতভাৱে আপোনালোকে মেৰিট লিষ্টত নাম পাই যাব আৰু যদি আপোনালোকে আবেদন নকৰে এই নটিফিকেশ্যনটো পাই কেনে যদি আপোনালোকে আবেদন নকৰে তেনেহ'লে নিশ্চিতকৈ আপোনালোকে ঠগিব লগা হব তো বন্ধুসকল মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই কথাটো জনাবলৈ চেষ্টা কৰিম যে আপোনালোকে সদৌ শেষত অসম চৰকাৰক মই এইটো ভিডিঅ'ৰ জৰিয়তে এটি কথা জনাব বিচাৰিম যে এই প্ৰাৰ্থীসকলে কিন্তু নিজাববীয়াকৈ ডি এল এড কৰা নাছিলে এখেতসকলক চৰকাৰে কৰোৱাইছিলে যাৰ বাবে আপোনালোকে অলপ বিবেচনা কৰিব বুলি অলপ হলেও সহানুভূতিৰ দৃষ্টিৰে চাবলৈ অনুৰোধ জনোৱা হ'ল ত' বন্ধুসকল মই নিশ্চিতভাৱে জানো এইটো ভিডিঅ'ত নন এন আই এছ প্ৰাৰ্থীসকলে বিভিন্ন ধৰণে বিৰূপ মন্তব্য কৰিব তথাপিও মই এইটো ভিডিঅ'ৰ জৰিয়তে কব লাগিব কাৰণ এই প্ৰাৰ্থীসকল অতিকে ভাগি পৰিছে ইহঁতৰো এটা আহ লাইফ চেটুলৰ কথা আছে হয়তো এইবাৰ এই প্ৰাৰ্থীসকলে নিশ্চিতভাৱে চাকৰি এটা প পাবলৈ এটা আশাবাদী আছিল কিছুমানে কিন্তু এই নটিফিকেশ্যনটোৱে তেখেতসকলৰ মনটো ভাগি দিছে তো বন্ধুসকল এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এই কথাখিনি জনোৱাৰ চেষ্টা কৰা হ'ল যিমান পাৰে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীলৈ আৰু পুনৰবাৰ এইটো টপিকছৰ ওপৰত আপোনালোকক সময়ে সময়ে ভিডিঅ'বিলাক দি থাকিম লগতে চাকৰি সম্বন্ধীয় অসম টেট তথা বিভিন্ন চাকৰি সম্বন্ধীয় আপডেটবিলাক এইটো চেনেলৰ জৰিয়তে প্ৰভাইড কৰি থকা হ'ব তো লগ পাম পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে ধন্যবাদ जय हिंद